অসমত 11.5টা সিট আমাৰ আছে বাকি আৰু 8টা সিট জনে ভাগ বিতৰ কৰিলে আমি আমাৰ তাত হাত নাই 8টা সিটত আমাৰ অধিকাৰ নাই মই 8টা সিট বিজুৰিধিক দি দিছো 11.5টা সিট আমি পাম বুলি মই 100% নিশ্চিত গতিকে 8টা সিটক লৈ জি ঐক্য হয় অনৈক্য হয় এটো তেখেত সকলৰ মাজত থাকিব তাত মোৰ কবলগীয়া একো নাই কৰাটো উচিত এইটোতো কাবাক চেক্ৰিফাইচ কৰিবতো আপুনি বাধা দিব নোৱাৰে হয় নহয় কিন্তু ব্যক্তিগত চেক্ৰিফাইচ আৰু যেতিয়া আমি হাতত সময় পাইছিলোঁ তেতিয়া ৰাইজৰ কাৰণে আমি কিমান চেক্ৰিফাইচ কৰিছিলোঁ সেইটো কথাই যে আমি সেই সময়ত আমি কি কি কৰিছিলোঁ সেই কথাখিনি ৰাইজে বিচাৰ কৰিব কিন্তু মই যদি কালি কওঁ যে মই সকলো চেক্ৰিফাইচ কৰিম অসমৰ মানুহকতো চেক্ৰিফাইচ নালাগে অসমৰ মানুহক কাম কাজ লাগে উন্নতি লাগে ডেভেলপমেণ্ট লাগে হয় না চেক্ৰিফাইচটো এটা ব্যক্তিগত কথা ইলেকশ্যন ইলেকশ্যন আহিছে এই 8টা সিট লৈ UDF আৰু কংগ্ৰেছৰ মাজত কম্পিটিশ্যন হ'ব গতিকে ইজনে সিজনৰ গাত বোকা ছটিয়াব কেতিয়াবা আকৌ লগো হৈ যাব কেতিয়াবা কাজিয়া কৰিব গতিকে দুজন ভাই ককায়েকৰ কাজিয়াত আমি সোমাই কোনো লাভ নাই আমি নিলগত থকা ভাল কাৰণ আজি তেওঁলোকে কাজিয়া কৰিছে কালি যে একেলগ নহ'ব তাৰ গেৰেণ্টি কোনে দিব এই লোকসভা নিৰ্বাচনত ৰিজাল্ট বেয়া হোৱাৰ লগে লগে দিল্লীয়ে ক'ব যে UDF আৰু কংগ্ৰেছৰ মিত্ৰতা নোহোৱাৰ কাৰণে ৰিজাল্ট বেয়া হ'ল আকৌ 26ত মিত্ৰ হৈ যাব সেইকাৰণে এখেতসকলৰ কাজিয়াত আমি নুসুমোৱা ভাল আমি দূৰৰ পৰা আমি ৰাইজৰ কাম কৰি থকাটো আমাৰ কাৰণে মংগল অসমত 11.5টা সিট আমাৰ আছে বাকী আৰু 8টা সিট যোনে ভাগ বিতৰ কৰিলে আমি আমাৰ তাত হাত নাই 8টা সিটত আমাৰ অধিকাৰ নাই মই 8টা সিট বিজুৰিধিক দি দিছো 11.5টা সিট আমি পাম বুলি মই 100% নিশ্চিত গতিকে 8টা সিটক লৈ জি ঐক্য হয় অনৈক্য হয় এটো তেখেত সকলৰ মাজত থাকিব তাত মোৰ কবলগীয়া একো নাই কৰাটো উচিত এইটোতো কাবাক চেক্ৰিফাইচ কৰিবতো আপুনি বাধা দিব নোৱাৰে হয় নহয় কিন্তু ব্যক্তিগত চেক্ৰিফাইচ আৰু যেতিয়া আমি হাতত সময় পাইছিলোঁ তেতিয়া ৰাইজৰ কাৰণে আমি কিমান চেক্ৰিফাইচ কৰিছিলোঁ সেইটো কথাই যে আমি সেই সময়ত আমি কি কি কৰিছিলোঁ সেই কথাখিনি ৰাইজে বিচাৰ কৰিব কিন্তু মই যদি কালি কওঁ যে মই সকলো চেক্ৰিফাইচ কৰিম অসমৰ মানুহকতো চেক্ৰিফাইচ নালাগে অসমৰ মানুহক কাম কাজ লাগে উন্নতি লাগে ডেভেলপমেণ্ট লাগে হয় না চেক্ৰিফাইচটো এটা ব্যক্তিগত কথা ইলেকশ্যন ইলেকশ্যন আহিছে এই 8টা সিট লৈ UDF আৰু কংগ্ৰেছৰ মাজত কম্পিটিশ্যন হ'ব গতিকে ইজনে সিজনৰ গাত বোকা ছটিয়াব কেতিয়াবা আকৌ লগো হৈ যাব কেতিয়াবা কাজিয়া কৰিব গতিকে দুজন ভাই ককায়েকৰ কাজিয়াত আমি সোমাই কোনো লাভ নাই আমি নিলগত থকা ভাল কাৰণ আজি তেওঁলোকে কাজিয়া কৰিছে কালি যে একেলগ নহ'ব তাৰ গেৰেণ্টি কোনে দিব এই লোকসভা নিৰ্বাচনত ৰিজাল্ট বেয়া হোৱাৰ লগে লগে দিল্লীয়ে ক'ব যে UDF আৰু কংগ্ৰেছৰ মিত্ৰতা নোহোৱাৰ কাৰণে ৰিজাল্ট বেয়া হ'ল আকৌ 26ত মিত্ৰ হৈ যাব সেইকাৰণে এখেতসকলৰ কাজিয়াত আমি নুসুমোৱা ভাল আমি দূৰৰ পৰা আমি ৰাইজৰ কাম কৰি থকাটো আমাৰ কাৰণে মংগল